ଆପଣ ଜାଣିଛନ୍ତି ଶହେ ଆଠ ଗଡୁ ସୁବାସିତ ଜଳରେ ମହାପ୍ରଭୁ স্নান কৰিবলৈ সম্পূৰ্ণ ৰূপে জ্বৰৰে পীড়িত ঠে পঞ্চমীৰে মহাপ্ৰভু ফুলুৰী তেল লাগিহে বা ষষ্ঠী ঠাৰু নৱমী পৰ্যন্ত সুদসুৱাৰু ঘৰুস্তি কৰা অৰ্থাৎ মহভু ধীৰে ধীৰে মাপ্ৰভু জ্বৰ লাঘ বহি যিহেতু আজি ৰজি দশমী তিথি ৰজি মহভু চকা উপৰূ বিজে কৰিব আজি গুৰুত্বপূৰ্ণ দিন ৰাজবৈদ্যৰ ঘৰু আজি দশমূল মোদক আছে শ্ৰীমন্দিৰেৰে জমা হ'ব আচন কালি একাশী তিথিৰে মাপ্ৰভু দশমূল মোদক খাই সম্পূৰ্ণ ৰূপে সুস্থ হব দ্বাদশীৰে মাপ্ৰভু সুস্থতাৰ খবৰ দৈতা প্ৰদেশ সেৱত মানে শ্ৰী গজপতি মহাৰাজ জানেই কিন্তু য'ত কথা আপোনাৰ ক'লে আজি যিহেতু শেষ ৰথ সমন বৈঠক ৰ নিশ্চিতভাৱে বৈঠকটি অত্যন্ত গুৰুত্বপূৰ্ণ ৰখ্যমন্ত্ৰী নবীন পট্টনা ভৰচুল যোগে এই বৈঠকৰে অধ্যক্ষতা কৰাৰ বিভিন্ন বিভাগৰ মন্ত্ৰী মানে উপস্থিত ৰবে বিভিন্ন বিভাগৰ মন্ত্ৰী সাংসদ মানে উপস্থিত ৰবে আৰু সবঠু গুৰুত্বপূৰ্ণ কথা হ'ল প্ৰমুখ সমস্যা যা ৰ ঘনঘন বিজুকা কাঠ পিক্ৰমা প্ৰকল্পৰ যি ৰাস্তা নহতি ভাৱে বৈঠকৰে সৰগৰম আলোচনা হ'ব আমি পশ্চিম দ্বাৰোঁ ৰশ্মি পূৰা আমি দেখাবু চাইবু গ্ৰাউণ্ড জিৰ'ৰ স্থিতি দেখিব কিভৱ ভাৱে যি কোৱা যায় দুইদিন ভিতৰত আউটড'ৰ আক্সেছ ৰোড কু খোলা যায় পাৰিব অৰ্থাৎ যি ভক্ত আচিব আপোনাৰ জানি কেৱল সেনেকৈ ৰথযাত্ৰা সিংহাৰ সন্মুখত ৰুণ্ড হেবে নাই এনে মন্দিৰৰ চতুৰ্স্পৰ্শ্বৰে ৰুণ্ড হ'ব সপটে ৰথটো প্ৰস্তুত কিন্তু লক্ষ্মী পথ প্ৰস্তুত নোহোৱাত দেখোন যি কোৱা যায় দুইদিন ভিতৰত আউটড'ৰ আক্সেছ ৰে'ড কু খোলা যাব অৰ্থাৎ বাহ্য প্ৰদক্ষিণ মাৰ্গকু খোলা যাব ভক্ত শ্ৰদ্ধানীয় বেয়া তাৰ বাস্তৱস্থিতি আমি দেখাইবু কিভৰি ভাৱে আশংকা কৰাইদিন ভিতৰত ব'ধুয়ে এই কাম নচৰি পাৰে কিয়নো আমি অঁ বৰ্তমান পশ্চিম দুৱাৰ সন্মুখত অ' আপোনাৰ পূৰা দৃশ্য দেখুচোন আউটড'ৰ আকচেছ ৰোড বৰ্তমান যুদ্ধকালন ভিতৰত কাম চলিছে কিন্তু আউটড'ৰ আক্সেছ ৰোড সাইডৰে যি নাগাগুড়িক ৰ ড্ৰেনেজ পাই যি চিষ্টম গুড়িক ৰছেগুড়িক এপৰ্যন্ত ঘোঁৰা যায় নাই অৰ্থাৎ যদি ভক্ত শ্ৰদ্ধাালু মানে এঠাই ৰুণ্ড হেৰি কেহ ভাৱেৰে না ভিতৰত প' যাবাৰ যথেষ্ট সম্ভাৱনা ৰচিছে এপটৰ দৃশ্য দেখিব ইয়ে হ'ব দত্ত গী অৰ্থাৎ মহভু যি দ মাহপাত্ৰ সেৱত মানে ৰচ্ছি মাপ্ৰভু যদি বনক লাগি কৰ এই গলি আচন্ত আপোনাৰ পূৰা দৃশ্য দেখন্ত ইয়ে হ'ব আউটড'ৰ ৰোড আপোনাক পুনৰবাৰ দেখিব দৰ্শক মানুহ ইয়ে হ'ব আউটড'ৰ ৰোড আক্সেছ বা বাহ্য প্ৰদৰ্শন মাৰ্গ যা দুইদিন ভিতৰত কৰা পব্লিক উদ্দেশ্যে সমৰ্পিত হ'ব কিন্তু আউটড'ৰ আক্সেছ ৰোডৰ সাইডেৰে যি নৰাই বা ড্ৰেনেজ চিষ্টম অ তাহু এপৰ্যন্ত ঘোড়িয়া যায় নাই অৰ্থাৎ লাগু নাই দেখিলে দুইদিন ভিতৰত কাম সৰি যায় পাৰে তো মোটামোটি ভাৱে ইয়াকিন্ত বৈঠকৰে সৰগৰম আলোচনা হ'ব কাৰণ সেৱত মানে ৰথযাত্ৰা পূৰ্বৰ শেষ হ'ব আজি সমন্বয় বৈঠক